হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্নিং। সংগীতাজ ব্লগৰ অন্য এটা ভিডিঅ'লৈ মই সংগীতাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি হৈছে ধন সম্পত্তি ঐশ্বৰ্য বিভূতিৰ অধিষ্ঠাত্ৰী দেৱী শ্ৰী শ্ৰী লক্ষ্মী দেৱীৰ পূজা। আৰু আপোনালোক সকলোলৈকে মোৰ তৰফৰ পৰা লক্ষ্মী পূজাৰ শুভকামনা জনাইছোঁ। কামনা কৰিছোঁ যাতে সকলোৰে ঘৰে ঘৰে যেন ধন ধান ঐশ্বৰ্য বিভূতিৰে পৰিপূৰ্ণ হৈ পৰে আৰু সকলোৰে ভঁৰাল যেন আই লক্ষ্মীৰে নদন বদনকৈ উপচি পৰে, তাকে কামনা কৰিছোঁ। আৰু এতিয়া 8টা বাজিব হৈছে আৰু আমি চাহ তাহ খাই মেলিও আজৰি হ'লোঁ, মই গা পা ধুইও আজৰি হ'লোঁ। আৰু এতিয়া মায়ে, আজি যিহেতু লক্ষ্মী পূজা গতিকে মায়ে ঘৰ দুৱাৰ চাফ চিকুণ কৰি আছে, তেতিয়াহ'লে মই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছোঁ। আপোনালোকে চাই থাকিব সম্পূৰ্ণকৈ ভিডিঅ'টো, মইনো আজি দিনটো কেনেদৰে পাৰ কৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম, তেতিয়াহ'লে চাই থাকিব ভিডিঅ'টো। ৰাতিপুৱা খাবৰ কাৰণে এয়া বনালোঁ এগ পাস্তা। মই বেলেগ ভেজিটেবলছ দিয়া নাই, মাত্ৰ পিঁয়াজ দিছোঁ আৰু দিছোঁ এটা দুটা কণী দিছোঁ। আৰু এয়া আমাৰ তিনিজনৰ কাৰণে, মা পাপা আৰু মই খাম। চিম্পুলকৈ বনালোঁ যদিও খাবলৈ খুবেই টেষ্টি হৈছিল। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া 11:30 বাজি গৈছে আৰু আমি আটাইয়ে ভাত পানী খাই বৈ আজৰি হ'লোঁ। আৰু ভাত খাই উঠাৰ পাছতেই আহিলে বৰষুণ, কাপোৰ কানিবিলাক মায়ে বাহিৰত মেলিছিলেহে, আকৌ মানে সোমোৱাব হ'লেই। আৰু এইকেইদিন এনেকুৱাই হৈ আছে, ডাৱৰীয়া হৈ আছে। কিন্তু এতিয়া যিহেতু শৰৎ কাল আৰু এতিয়া বাৰিষাৰ নিচিনাকৈ পেনপেনীয়া বৰষুণ দি থাকিলেও ভাল নালাগে, যিহেতু শৰৎ ঋতুত বাট পথবিলাক মানে মুকলি হয়। আৰু আমি তেনেকৈয়ে পাইছিলোঁ শাৰদীয় বৰ্ণনাত, বাট পথবিলাক পৰিষ্কাৰ হয়, মেঘমুক্ত নীলিম আকাশ। কিন্তু এতিয়া হৈ আছে একেবাৰে ডাৱৰীয়া ধুঁৱলিপুলি আকাশ, বৰষুণৰ বতৰ বাৰিষাৰ নিচিনা। আৰু আজি যিহেতু লক্ষ্মী পূজা, সেইকাৰণে মোৰ চুলিটিলো ধুই দিছিলোঁ ৰাতিপুৱাতে। এতিয়া আৰু অকণমান সময় ৰেষ্ট ল'ম বুলি ভাবিছোঁ। আৰু বিশেষ লক্ষ্মী পূজা বুলি বিশেষ আয়োজন নাই, কেনেকুৱানো কি কৰোঁ আপোনালোকক বাৰু দেখাই থাকিম, আপোনালোকে চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ। হাই এভৰিৱান, এতিয়া আবেলি 4:30 বাজিব হৈছে আৰু দিনটো বৰষুণ কিনকিনকৈ দি এতিয়া মুকলি কৰিছে যদিও এতিয়া আৰু মুকলি কৰিও লাভ নাই, কাৰণ এতিয়া ৰ'দ ওলাবলৈও সময় নাই, কাপোৰ কানি শুকাবলৈও সময় নাই। আৰু কাপোৰ কানিবোৰ ভিতৰতে মেলি থোৱা হ'ল যিহেতু বতৰ মানে ডাৱৰীয়া হৈ আছিলে। আৰু এতিয়া আমি মা পাপা মই তিনিওজনে আবেলি চাহ ৰুটি খালোঁ, আৰু নেদেখুৱালোঁ আৰু কেনেকৈ কি খালোঁ, লাল চাহ আৰু ৰুটি এনেকৈ খালোঁ। তাৰপাছত এতিয়া সন্ধিয়া সময়ত ভঁৰাল ঘৰত আৰু ৰান্ধনী ঘৰত মায়ে চাকি দিব, তাৰ কাৰণে তামোল পাণ চাকি শলিতা এইবিলাক যা যোগাৰ কৰি আছে। মই তাৰো এটা ক্লিপ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, আপোনালোকে চাই থাকিব। আবেলি সময়ত ভণ্টিহঁতৰ ঘৰৰ পৰা দি পঠিয়াইছিলে এয়া মাহ প্ৰসাদ আৰু ক্ষীৰ। সিহঁতৰ ঘৰত প্ৰসাদ আগবঢ়াই দিছিলে শৰাই, আৰু এয়া তাৰে মাহ প্ৰসাদ আৰু ক্ষীৰ হয়। আৰু এয়া আমি এতিয়া ভাগ কৰি খাম। আৰু আনফালে আমাৰ ঘৰত ভঁৰাল ঘৰ আৰু গোঁসাই থাপনাত আগবঢ়াবৰ কাৰণে মায়ে এয়া তামোল পাণ আগলি কলপাত আদি ৰেডি কৰি থৈছে। বন্তি জ্বলাবৰ কাৰণে এয়া শলিতাও ৰেডি কৰি লৈছে। আমাৰ ঘৰত মায়ে তিনিগছি চাকি জ্বলাব, এগছি দিব ভঁৰাল ঘৰত আৰু দুগছি পদূলিমুখত জ্বলাব, যাতে আমাৰ ঘৰলৈ আই লক্ষ্মীৰ শুভ আগমন ঘটে, তাৰ কামনাৰে এয়া চাকি তিনিগছিত জোখমতে তেল দি দিছে।
আৰু এয়া ভঁৰাল ঘৰত দিবৰ কাৰণে তামোল পাণৰ লগত অৰিহণাও আগবঢ়াইছে। আবেলি সময়তেই মায়ে এয়া ভঁৰালৰ সন্মুখভাগ পানী ছটিয়াই ধুনীয়াকৈ মুচি কাচি থৈ দিছে, যাতে সন্ধিয়া সময়ত চাকি বন্তি জ্বলাব পৰা হয়। ভঁৰাল ঘৰত দিবলৈ এয়া মায়ে এগছি বন্তি জ্বলাই লৈছে আৰু এয়া ভঁৰাল ঘৰৰ সন্মুখত চাকি গছি আগবঢ়াই দিছে আৰু এয়া আগলি কলপাতত গুৱা পাণ অৰিহণাও আগবঢ়াই দিছে আই লক্ষ্মীলৈ বুলি। তাৰপাছত এয়া ভক্তিভাৱেৰে সেৱা জনাইছে, যাতে আই লক্ষ্মীৰে আমাৰ ভঁৰাল ঘৰ নদন বদনকৈ উপচি পৰে। লক্ষী পূজাৰ দিনা আমি সাধাৰণতে নিৰামিষ খাওঁ আৰু ৰাতিৰ সাঁজ ভাত নাখাওঁ, ৰুটি খাওঁ। তাৰ কাৰণে এয়া ৰুটি আৰু কাবুলী বুট স্কোৱাচৰ ঘুগুনি বনালোঁ আৰু মোৰ থালিখন এনেকৈয়ে সজাই ল'লোঁ। ফ্ৰেণ্ডছ, আপোনালোকে বাৰু লক্ষী পূজাত ভাত খায় নে ৰুটি খায় মোক কমেণ্ট কৰি জনাবচোন। এভৰিৱান, এতিয়া ৰাতি 10:30 বাজিছে আৰু আমি এটাই আজি ৰুটি চব্জি খালোঁ। যিহেতু আজি লক্ষী পূজা, আমি ৰাতি ভাত নাখাওঁ, সেইকাৰণে এতিয়া ৰুটি আৰু কাবুলী বুটৰ ঘুগুনি খালোঁ। আৰু কি খালোঁ মই আপোনালোকক দেখালোঁ ইতিমধ্যে। আৰু ভাবিছোঁ আজিৰ ব্লগটো মই ইমানতে সামৰণি মাৰোঁ। আপোনালোকে যদি মোৰ ব্লগটো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। লগতে যিসকলে আজি মোৰ চেনেলটো পোনপ্ৰথমবাৰৰ বাবে ভিজিট কৰিছে আৰু এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অন কৰি থ'ব, তেতিয়া মই আপলোড কৰা সকলো ধৰণৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে নিয়মীয়াকৈ পাই থাকিব। তেতিয়াহ'লে আন এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ আপোনালোকৰ মাজলৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ তেন্তে বাই বাই।